নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্স ৰাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে ফ্ৰেণ্ডছ আজি দেওবাৰ নহয়নে দেওবাৰে কণমানিহঁতৰ বাবে মই দেওবৰীয়া বিশেষ প্ৰায় লৈ আহোঁ কেইদিনমান অৱশ্যে দিয়া নাছিলোঁ আজি কণমানিহঁত তোমালোকৰ বাবে এটি সুন্দৰ DIY লৈ আহিছোঁ আৰু কি ধৰণে মই কেনেকৈ কৰোঁ ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ সকলোৱে চাব বুলি আশা কৰিলোঁ আজি যিটো বস্তু লৈ আহিছোঁ এই কাপকেইটা লাগিব এয়া মাটিৰ পাত্ৰ কেইদিনমানৰ আগতে আমি কৰ্মশালা কৰোঁতে আমি এই মাটিৰ পাত্ৰত চাহ খাইছিলোঁ পানী খাইছিলোঁ নহয়নে আৰু তাৰ পৰা মই কেইটামান লৈ আহিছিলোঁ আজি এটা ক্ৰাফ্ট কৰি দেখুৱাম তাৰপিছত আৰু দেখুৱাম এয়া লৈছোঁ দুটা কাপ আৰু লৈছোঁ এটা ফেভিকলৰ এয়া আঠা আৰু লৈছোঁ এটা পুৰণি কেছেট আৰু এডাল লৈছোঁ এয়া ৰছী এডাল চুকলি ৰছী বুলি কয় এনেকুৱা ৰছী আৰু কি ধৰণে কি কৰোঁ কেনেকৈ কি DIY কৰোঁ কেনেকৈ কৰোঁ আহকচোন ভিডিঅ'টো চাবলৈ যাওঁ যিহেতু ভাদ মাহ নহয়নে আৰু ভাদ মাহৰ লগত ৰিলেটেড ৰাখি এটা ফুল কি ধৰণে সহজভাৱে পেলনীয়া বস্তুৰ পৰা বনাব পাৰি তাৰ এই ভিডিঅ' লৈ আহিছোঁ আগৰ ভিডিঅ'টোত মই ঢোল বনাবলৈ শিকাইছিলোঁ নহয়নে আমাৰ কেণ্ডি পেলাই মানে কোকোকোলা কেণ্ডি যদি ভিডিঅ'টো চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম নিশ্চয় চাব এতিয়া ফ্ৰেণ্ডছ চাওকচোন দুইটা গিলাচ একেলগ কৰি ল'লোঁ মানে আঠা লগাই পেলাই আমি দুটা ছাইড এনেকুৱা খোলৰ দৰে শ্বেপ এটা দিছোঁ ফুলটো যিহেতু এটা ছাইডে ওখ হয় এটা ছাইডে অকণমান মিহি জোঙা দীঘলীয়া টাইপৰ হয় কিন্তু যিহেতু সৰু ল'ৰা ছোৱালীৰ কাৰণে এইটো শিকোৱা হৈছে সেইকাৰণে একেবাৰে শুদ্ধকৈ নহ'লেও অকণ নমুনা এটা দিবলৈহে মই চেষ্টা কৰিছোঁ আৰু ইয়াতে যিটো জইন হৈছে সেই জইনটোত দেখা নাপাবৰ কাৰণে এয়া কাগজ এখন লগাই দিছোঁ যদি কোনোবাই ভালকৈ বনাওঁ বুলি ভাবে তেনেহ'লে কাগজ দি মেৰিয়াই দিলে অকণ ওখ হৈ যাব এটা ছাইড তাৰ এতিয়া ফৰ্ম এটুকুৰাৰ সহায়ত এয়া অৰেঞ্জ কালাৰ অলপমান ইয়াতে দি লৈছোঁ ইয়াতে আচলতে আৰু অকণ ব্ৰাউন মিলাই দিব লাগিছিলে যিহেতু মোৰ হাতত নাছিলে সেই অৰেঞ্জ কালাৰ এনেকৈ দি দিছিলোঁ আৰু চুকলি ৰছীডাল দিও গাঁঠি দি পেলাই ৰছীডাল লগাই ল'ব পাৰি মই আকৌ চুকলিডাল নিদি পেলাই এটুকুৰ সৰু টন সূতা দি পেলাই গাঁঠি দি দেখুৱাইছোঁ এয়া টন সূতা দি পেলাই দুইটা ছাইডে গাঁঠি দিছোঁ আৰু কি কৰোঁ ভিডিঅ'টো চাই থাককচোন এইদৰে দুফালে দুডাল ৰছী বন্ধাৰ পিছত আমি ৰিলসমূহ ফুলত লগোৱাৰ দৰে এনেকৈ ইপাৰে সিপাৰ কৰি কৰি বেজী এটাৰ সহায়তো ইপাৰ সিপাৰ কৰি দীঘলে দীঘলে আমি ফুলৰ দৰে ধুনীয়াকৈ সজাই ল'ব পাৰোঁ যদি ফ্ৰেণ্ডছ এইদৰে কৰিবলৈ অসুবিধা পায় তেতিয়াহ'লে গ্লুগান যদি হাতত থাকে তেনেহ'লে গ্লুগানৰ সহায়ত ধুনীয়াকৈ সেই আমাৰ কেছেটৰ ৰিলসমূহ আমি খুলত লগোৱা সেই ৰছীসমূহৰ দৰে ধুনীয়াকৈ ইপাৰ সিপাৰ কৰি আমি লগাই দিব পাৰোঁ বা এনেকৈ যদি সৰু বেজী থাকে বা ডাঙৰ বেজী থাকে ইপাৰ সিপাৰ কৰি এনেকৈ গাঁঠি গাঁঠি দি গ'লেও ধুনীয়া ফুলৰ ওপৰৰ সেই ৰছীখিনি হৈ যাব মই কেইবাটাও আইডিয়া দি দিছোঁ যোনে যিমতে সুবিধা পায় সেইমতে কৰিব পাৰিব তেনেহ'লে ফ্ৰেণ্ডছ মই গ্লুগান দিও কৰি দেখুৱাইছোঁ এই ধৰণে ৰছী টানিও দেখুৱাইছোঁ যিটো ভাল লাগে তাকে কৰিব তেনেহ'লে ভিডিঅ'টো চাই থাকক ফুলৰ দৰে এটা নমুনা এই ধৰণে কণ কণ শিশুসকলে কৰি উলিয়ালে নিজৰে মনটো ভাল লাগিব নহয়নে আৰু এনেকৈ পেলনীয়া দুটা মাটিৰ পাত্ৰৰ পৰা মই খোল কৰি দেখুৱাইছোঁ আৰু কাষত সেয়া ৰছীডাল আঠাৰ সহায়ত এনেকৈ লগাই দিলোঁ আৰু ফুলৰ যিটো এই অংশ থাকে বজোৱা অংশ সেইখিনিতে ক'লা এক্ৰিলিকৰ ৰং অলপ ক'লা দি
ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেনেহ'লে ফ্ৰেণ্ডছ, সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। আজিলৈ আহোঁ পুনৰ মোৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।